এনেই বেঞ্চ ঢুকিয়ে ঢুকিয়ে আপুনি কয় নাই বিৰোধীটো মানুহে দেখাকে এটা প্ৰতিবাদ কৰিব এইটো বিৰোধী মানে মানুহে দেখাকে কৰে কয়লাৰ ব্যৱসায়ৰ লগতো সম্বন্ধ এটা ৰিজায় কয়লাৰ লগত আপুনি কিমান জড়িত ৰাজনীতিৰ জীৱনটো কোনোদিন মিঠা নাই চাৰিওফালে দি হেঁচাটো মাৰে আপুনি নিজে উঠি আহে নাই শুদ্ধভাৱে অসমীয়াটো আমাৰ উজনিতে জীয়াই আছে আজি নিশা 7:50 মিনিটত